পার্বতী প্রসাদ বৰুৱাই জন্মগ্রহণ কৰিছিল 1904 চনত শঙ্কৰ মাধৱৰ পুণ্যভূমি সোণৰ অসমত। ৰ'দত চিকিমিকাই থকা সোণৰ কুৰচি চিৰজ্যোতিষ্মান হৈ উঠে তেওঁৰ লিখনি আৰু সুৰত। আজি গীতিকবি পার্বতী প্রসাদ বৰুৱাৰ জন্মদিবস আৰু তেখেতৰ সৃষ্টিৰাজিৰ চৰ্চা সোণাৰীৰ প্ৰতিজন সংস্কৃতিমান অসমীয়াই নিজৰ ঘৰতে গীতেৰে শুনিছে। হয়, আজি গীতিকবি পার্বতী প্রসাদ বৰুৱাৰ জন্মদিবস। এইগৰাকী চিৰনমস্য ব্যক্তিৰ জন্ম হৈছিল 1904 চনৰ 19 আগষ্টত শিৱসাগৰৰ দিখৌপাৰৰ এটা সংস্কৃতিবান পৰিয়ালত জন্মগ্ৰহণ কৰা এইগৰাকী ব্যক্তিয়ে কৰ্মসূত্ৰে সোণাৰীৰ স্থায়ী বাসিন্দা হৈ জীৱনৰ সৰহখিনি কাল সোণাৰীতে কটাইছিল। এইগৰাকী মহান অসমীয়াই প্ৰকৃতিৰ লগত খেলা কৰি এটা সময়ত ভাগৰি পৰিল। 1964 চনৰ 7 জুন তাৰিখে নিয়তীয়া কাহিনীলে গীতিকবিগৰাকী পার্বতী প্রসাদ বৰুৱা আজি আমাৰ মাজত নাই যদিও তেখেতৰ সৃষ্টিৰাজিৰ চৰ্চা এতিয়াও অব্যাহত আছে সোণাৰী। কৰোণাকালীন পৰিস্থিতিৰ বাবে গীতিকবি পার্বতী প্রসাদ বৰুৱাৰ জন্মদিবস আনুষ্ঠানিকভাৱে উদযাপন কৰিব পৰা হোৱা নাই যদিও প্ৰতিজন সংস্কৃতিমান অসমীয়াই আজি ঘৰতে থাকি সোঁৱৰণ কৰিছে সোণালী পামৰ বাসিন্দাগৰাকী। গীতিকবি পার্বতী প্রসাদ বৰুৱাৰ আজি জন্মদিবস। আজিৰ এই জন্মদিনটোত আমি তেখেতলৈ আমাৰ হস্ৰদ্ৰ প্ৰণাম জনাইছোঁ। তেখেতৰ যি গীত মাত, কবিতা, নাটক, সেয়া অসমীয়া সংস্কৃতি, অসমৰ সাহিত্য জগতলৈ এক অমূল্য অৱদান আমি ভাবোঁ অৱদান বুলি। আৰু আমাৰ দায়িত্ব আছে আচলতে তেখেতৰ এই গীত মাতসমূহৰ সঠিক চৰ্চা, সঠিক সংৰক্ষণৰ মাজেদি আমি যাতে তেখেতৰ সৃষ্টিসমূহক ভৱিষ্যতৰ দিনলৈ লৈ যাব পাৰোঁ, আমাৰ এটা নৈতিক দায়িত্ব আছে। আৰু তেখেতৰ যিটো আৱাসগৃহ, সেই আৱাসগৃহটো ইতিমধ্যে আমি যথেষ্ট আমাৰ কাম কৰাৰ থল আছে। চৰকাৰকো আমি অনুৰোধ জনাম যাতে তেখেতৰ আৱাসগৃহটোৰ সঠিক সংৰক্ষণৰ কাৰণে, সঠিকভাৱে তাক ৰখাৰ বাবে যথেষ্ট কাম কৰাৰ থল আছে। চৰকাৰে যেন সেই ক্ষেত্ৰত গুৰুত্ব দিয়ে। আৰু তেখেতৰ যিকেইখন নাটক, নাটক এখন আমি ভৱিষ্যতে মঞ্চস্থ কৰাৰ বাবে মনতে আমি আশা ৰাখিছোঁ, যাতে তেখেতৰ সেই নাট্যসমূহক আমি ভৱিষ্যতৰ দিনত দৰ্শকৰ মাজলৈ লৈ যাব পাৰোঁ।